নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু লগতে ময়ো ভালে আছোঁ। ভালে আছোঁ মানে ইমান ভাল নাই, মোৰ চৰ্দি কাহ নাকি এতিয়া একদমেই উশাহ পোৱা নাই, কাৰণ চাইনাছৰ প্ৰব্লেম আছে যিহেতু ঠাণ্ডা দিন পৰিছে। আপোনালোকৰ আশীৰ্বাদ সম্পূৰ্ণৰূপে সুস্থ সুস্থৰ বাবে ভিডিঅ' বনাব পাৰিছোঁ, আৰু যেতিয়ালৈ সুস্থ থাকিম তেতিয়ালৈ ভিডিঅ'ই বনাই গৈ থাকিম। আপোনালোকে আশীৰ্বাদ কৰিব, মৰম কৰিব, আপোনালোকৰ আশীৰ্বাদত যেন আপোনালোকক ভিডিঅ' আগবঢ়াই থাকিব পাৰোঁ। বনাইছোঁ আজি বহুদিনৰ মূৰত মানে এটা কভাৰ ভিডিঅ' ষ্টাৰ্ট কৰিম, যিহেতু কভাৰ ভিডিঅ'টোত মই স্কিপ কৰিছোঁ। আপোনালোকে চাই যাওক আমিনো কেনেধৰণে কভাৰ ভিডিঅ'টো শ্বুটিং কৰিছোঁ, শ্বুটিঙৰ মাজত কেনেকুৱা ধৰণৰ ধেমালি ফূৰ্তি হৈ গৈছে, কেনেধৰণে আমি দিনটো পাৰ কৰিছোঁ, তাকে দেখাবলৈ আপোনালোকক ট্ৰাই কৰোঁ। আৰু এটা কথা, আজি আমাৰ কভাৰ ভিডিঅ'ত দুগৰাকী স্পেচিয়েলি মানুহে ভিডিঅ' কৰিব, বেলেগৰ বাবে স্পেচিয়েলি নহ'লেও মোৰ বাবে স্পেচিয়েলি, কাৰণ মোৰ দাদা আৰু বৌ। একচুৱেলি মোৰ নিজৰ দাদা নাই আৰু নিজৰ ভাইটিও নাই, সেইবাবেহে মই দাদা এজন পাতি লৈছোঁ। দাদাৰ মৰম কেনেকুৱা অনুভৱ কৰিব পাৰিছোঁ, বহুত বহুতেই ভাল। যোনে দাদা পাইছে ভাগ্যৱান, একো নাই, তথাপিও আমি দাদাহে পাইছোঁ, বৌ পাইছোঁ। দাদায়ো মোক বহুত মৰম কৰে আৰু ময়ো দাদাক নিজৰ দাদা হিচাপে গ্ৰাহ্য কৰোঁ আৰু দাদা হিচাপে সন্মান কৰোঁ। সেইবাবেহে দাদা আবক আজি ভিডিঅ'ত শ্বুটিং কৰিম আৰু লগতে ময়ো আছোঁ আৰু মোৰ লগত এজনী ছোৱালী হ'ব। আমি দুজন হ'ম এযোৰ আৰু দাদা আৰু বৌ হ'ব এজন। দাদা বৌয়ে শ্বুটিং কৰিব আৰু লগতে মই জমনি ল'ম, কিমান ভাল লাগিব। গানটো বহুত ভালেই লাগে, বহুত আগতে গানটো ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ, মানে অলপ টাইম মিলা নাছিলে। গানটো হৈছে জীৱনে মৰণে হচিতে সপোনে থাকিমে। আমাৰ চেনেলৰ মেম্বাৰবোৰ গোটেইবোৰে দুখীয়া হয়, এইটো ফুটিয়ে চকু পানী অ' আইঅ'। সপ্তাহত মোৰ এদিনে টাইম পোৱা যায় দেওবাৰ দিনা, সেই দেওবাৰ দিনা ভিডিঅ' বনাওঁ। ভিডিঅ' বনাওঁ হয়, কাৰো হাতত পইচা নাথাকে, তথাপিও তুলাতুলি কৰি পেলাই ভিডিঅ'টো বনোৱা যায়। কেমেৰাত ভাড়া দিব লাগিব আৰু মানুহক পেটতো ভাড়া দিব লাগিব, স্কুটি তেল বাইকৰ তেল চবতে মানে ভাড়া দিব লাগিব। সেইবাবে আমাৰ চেনেলটো আগবঢ়াই দিয়ে যেন, অলপ মৰম দিয়ে যেন। এই দাদা বৌ আহি ৰেডি উপস্থিত, বৌক আজি বহুত ভাল লাগিছে, দাদাকো ভাল লাগিছে। কি লাগে কি লাগে কি আনিম? শিখ শিখ মেইনা মানে দিয়া পাইছোঁহি। আৰু অকণমান গ'লে আৰু অলপ ভাল প্লেচ আছে, মানুহ আমাৰ চিন্তু ভাই ঢোলটো তাকো ফুটা হা, টেপ মাৰি থৈ দিছোঁ, ঢোলটো ফুটা তথাপিও টেপ মাৰি হ'লেও লৈ আহিছোঁ। ফটোৱে মেইন, খালি ফটো উঠি থাকিব। এই ছোৱালীজনী বেছি ফটো উঠে, এই ছোৱালীজনী বেছি ফটো উঠে মানে। এইফালে দাদাই বৌয়ে পুৰা কথা পাতি আছে, কি কথা পাতি আছে কিহঁতালে জানে। খোৱা বস্তু আছে আৰু কিবা আমাৰ সুবিধা লগা বস্তু আছে, মেকআপ চেকআপ আছে চাগে। একচুৱেলি বৌয়ে মেকআপ নকৰে, পুৰা চিম্পল হয়, সেইটো কাৰণে বৌক ভাল লাগে। অচিন আহ সোনকালে। ৰবাচোন প্ৰথমটো ভিডিঅ' কৰিব সৈতে আপোনাক দেখা নাছিলো, ৰবা ৰবা প্ৰথম ভিডিঅ' কৰোঁতে আপোনাক চাহ খোৱাতে কবা ওলালে ভাই মাৰো মুজি মাৰো মাৰো মুজি মাৰো ভাই। ইহঁত বহুত টেকনিকেল হয় বে, খোৱা টাইমত গোটেইবিলাক ধৰা দিয়েহি কিন্তু এনে নাহে, এনে নাহে। ব আৰু দুখন খাই লওক, ভোক লাগি আছে চাগে আমাৰ। এইফালে তামাম হুপি আছে, এইফালেতো ক'বই নালাগে। চাহ অলৰেডি ভিডিঅ' কৰি হৈ গৈছে, এতিয়া কেইটা বাজিল? মাফ কৰ দিয়ে আপলোক সাৰে মুঝে ছুটি দে দে।
দুটামান বাজিলে, এতিয়া ভিডিঅ' কৰি হৈ গৈছে, বহুত সোনকালে কৰিব লগা হ'ল মানে ততাতৈয়াকৈ, কাৰণ দাদা বৰভাগ বাবুকেইটা কান্দি আছে বোলে, সেইবাবেহে বহুত খৰতকীয়াকৈ কৰা গ'লে ভিডিঅ'টি। একো নাই বাৰু, ভালেই হৈছে যিখিনি হৈছে, আপোনালোকে ভিডিঅ'টি চাব। আজি ইমানেই আছিলে, তেনেহ'লে